আজি আমাৰ কেবিনেটত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱা হ'ল যোৱা কিছুদিন ধৰি অসমৰ সংবাদ মাধ্যমত শিৰোনাম দখল কৰি থকা খবৰটোৱে আছিল ষ্টক ট্ৰেডিং অৰ্থাৎ কিছুমান লোকে অসাধুভাৱে সাধাৰণ ৰাইজৰ টকা পইচা সংগ্ৰহ কৰি ষ্টকত ট্ৰেডিং কৰাৰ নামত মানুহক ঠগ আৰু প্ৰৱঞ্চনা কৰি আহিছিল মই এটা নিজৰ সৰু কথা কৈছোঁ কেইটামান দিন আগতে এখন মই অনুৰোধ পত্ৰ পাইছিলোঁ ঠিক লিখিত নহয় এজন ব্যক্তিৰ জৰিয়তে এটা অনুৰোধ পাইছিলোঁ যে কিছু এনেকুৱা ধৰণৰ ট্ৰেডিং কোম্পেনী নাম এটা ট্ৰেডিং কোম্পেনীৰ আছিলে যে এই ট্ৰেডিং কোম্পেনীটোৱে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত এক কোটি টকা দিব বিচাৰে মোৰ অলপ সন্দেহ হ'ল যে অসমত এনেকুৱা কোন কোম্পেনী আছে যোনে চি এম ৰিলিফ ফাণ্ডত এক কোটি টকা দিব পাৰে ডি জি পিক মই ক'লো যে আপুনি পৰীক্ষা কৰি দিয়ক ডি জি পিয়ে মোলৈকে এখন লিখিত পত্ৰ পঠালে যে এই গোটেই লেনদেন ছাছপিচিয়াছ আমি মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিত এই টকা ল'ব নালাগে মোৰ সন্দেহ হ'ল তদন্তৰ নিৰ্দেশ দিলোঁ লাহে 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 এটা এটাৰ পিছত এটাকৈ এনেকুৱা বত্ৰিশটা ঘটনা আমাৰ চকুলৈ আহিল আজি আমাৰ কেবিনেটে যিহেতু এই গোটেই ট্ৰেডিং বা ব্ৰ'কাৰেজ বা ইয়াৰ লেনদেন ইণ্টাৰনেটত হৈছে কেইবাখনো ৰাজ্যও জড়িত হৈ থাকিব পাৰে সেইবাবে এই গোটেই ঘটনাৰ তদন্তৰ দায়িত্ব চেণ্ট্ৰেল ব্যৰো অব ইনভেষ্টিগেশ্যন চমুকৈ যাক চিবিআই বুলি কোৱা হয় চি বি আইক অৰ্পণ কৰিবলৈ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্যৰ মুখ্য সচিবে ইতিমধ্যে চি বি আইৰ ডাইৰেক্টৰৰ লগত কথা পাতিছে আৰু তেওঁলোকেও এই অভিযোগৰ তদন্ত কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰিছে মই নিজেও কেন্দ্ৰীয় গৃহমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰি এই তদন্তৰ দায়িত্ব যাতে চি বি আইয়ে লয় তাৰ বাবে যোৱা সপ্তাহত অনুৰোধ জনাই আহিছিলো মই ভাবোঁ চি বি আইৰ তদন্তই ঘটনা পোহৰলৈ আনিব মই দুটা কথা ৰাইজক অনুৰোধ কৰিম ধনৰ লেনদেন কৰাৰ অনুমতি দুটা সংস্থাই দিয়ে যদি সাধাৰণ ধনৰ লেনদেন ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াৰ লাইচেন্স লাগে আৰু ষ্টকত ট্ৰেডিং কৰিবৰ কাৰণে ছেবি ছিকিউৰিটি এক্সেঞ্জ বৰ্ড অৱ ইণ্ডিয়াৰ অনুমতি লাগে এই দুইটা সংস্থাৰ অনুমতি নহ'লে কোনেও ধনৰ লেনদেন কৰিব নোৱাৰে আপোনালোক সাৱধান হ'ব সহজ টকাৰ লোভত পৰি নিজৰ সাঁচতীয়া ধনখিনি যাতে কোনো কাৰণতে হেৰাই নাযায় কোনোবাই বিয়াৰ কাৰণে টকা সাঁচি ৰাখে কোনোবাই ঘৰ বনাবৰ কাৰণে টকা সাঁচি ৰাখে আমাক সুদ সুদ যদি আমি লাগে আমি বেংকত টকা জমা থব লাগে আৰু বেংকে যিখিনি সুদ দিয়ে সেইখিনিয়ে নাৰ্য সুদ ইয়াতকৈ অধিক আশা কৰাও ভুল আৰু আমি অধিক আশা কৰিবও নালাগে যি নহওক এই গোটেই চি বি আইৰ তদন্তই গোটেই ঘটনা পোহৰলৈ আনিব আৰু মই আশা কৰোঁ যে এই ঘটনাৰ তদন্তই যিমান মানুহৰ ওপৰত আমাৰ সন্দেহ আছে সকলো সন্দেহ দূৰ কৰাত সহায় কৰিব আজি কেবিনেটত আমি আৰু দুটা নিৰ্ণয় লৈছিলোঁ বিশেষকৈ অৰুণোদয় আৰু ৰেচন কাৰ্ড ইয়াৰ বিষয়ে মই আলোচনা আপোনালোকৰ লগত আগতেও কৰিছোঁ মই নতুনকৈ এই বিষয়ে আলোচনা কৰিব খোজা নাই মাত্ৰ ইমানখিনিয়ে মই জনাব খোজো যে অহা ঊনৈছ তাৰিখে অৰুণোদয় নতুন হিতাধিকাৰী অন্তৰ্ভুক্তিকৰণৰ কাম আমি হাতত ল'ম আৰু ৰেচন কাৰ্ড নথকা সোতৰ লাখ ব্যক্তিক বা জনসংখ্যাক আমি নতুনকৈ ৰেচন কাৰ্ড দিয়াৰ কামো অহা ঊনৈছ তাৰিখৰ পৰা আমি আৰম্ভ কৰিম এতিয়া মই আজিৰ কেবিনেটত লোৱা এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ বিষয়ে আপোনালোকক ক'ব খুজিছোঁ দছাল ই এটা আন্তৰ্জাতিক সংস্থা এই সংস্থাটোৱে চিভিল এভিয়েচনৰ পৰা আৰম্ভ কৰি মিলিটেৰী এভিয়েচনলৈকে আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চৰ পৰা মেচিন লাৰ্ণিঙলৈকে ৰবটিক্সৰ পৰা ইলেক্ট্ৰনিক ভেহিকুললৈকে ইয়াৰ ছফ্টৱেৰসমূহ বনাই আৰু তেওঁলোকে এই গোটেই ইণ্ডাষ্ট্ৰীটোৰ মেন আৰু মেচিন এই দুয়োটাক এক প্ৰকাৰে নিয়ন্ত্ৰণ কৰে ভাৰতত এয়াৰফৰ্ছে লোৱা ৰাফেলৰ দৰে বিমানৰো যিটো ক'ব লাগে যে অপাৰেচন এণ্ড মেইনটেনেন্সৰ যিবিলাক বেকৰুম কাম এই ডাচেল বুলি ইণ্ডাষ্ট্ৰীটোৱে কৰে আৰু তেওঁলোক এটা আন্তৰ্জাতিক সংস্থা অসমৰ যুৱ প্ৰজন্মক এই নতুন উদ্যোগবিলাকত চিভিল এভিয়েচন আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মেচিন লাৰ্ণিংছ কোৱাণ্টাম ফিজিক্স বা ইলেক্ট্ৰিক ভেহিকেল ৰবাটিক্স এইবিলাকৰ ওপৰত শিক্ষা দিবৰ কাৰণে আৰু যুৱ প্ৰজন্মক এনে এনে উদ্যোগলৈ আকৰ্ষিত কৰিবৰ বাবে এই দশাল কোম্পেনীয়ে আছাম ইঞ্জিনিয়াৰিং কলেজত এটা ইনফ্ৰাষ্ট্ৰাকচাৰ চেণ্টাৰ অৱ এক্সেলেঞ্চ তৈয়াৰ কৰিব ইয়াত তেওঁলোকে দুশ কোটি টকা ব্যয় কৰিব আৰু অসম চৰকাৰে চল্লিছ কোটি টকা ব্যয় কৰিব আৰু ইঞ্জিনিয়াৰিং কলেজত আমি হাব হিচাপে লৈ অসমৰ পঞ্চাছখন কলেজলৈ এই শিক্ষাক আমি সম্প্ৰসাৰণ কৰিম অৰ্থাৎ ফিউচাৰ ইণ্ডাষ্ট্ৰীজৰ কাৰণে অসমৰ যুৱ প্ৰজন্মক সজাই পৰাই তোলাৰ ই এটা মহত্বাকাংক্ষী পৰিকল্পনা আমাৰ ৰাজ্য এতিয়া দেশৰ অগ্ৰগামী ৰাজ্যবিলাকৰ লগত খোজ পেলাব খোজে দাসেলে ইয়াৰ আগত কৰ্ণাটক আৰু তামিলনাডু চৰকাৰৰ লগত এনেকুৱা ধৰণৰ চেণ্টাৰ অৱ এক্সেলেঞ্চ পতাৰ বাবে চুক্তিবদ্ধ হৈছে আমি অসম তৃতীয়খন ৰাজ্য যি এনেধৰণৰ অত্যাধুনিক চেণ্টাৰ অব এক্সেলেছ স্থাপন কৰিবৰ বাবে আগবাঢ়ি আহিছে কেইদিনমান আগতে আই আই টি গুৱাহাটী আৰু এয়াৰ বাছৰ মাজত যোনে নেকি গোটেই বিমানবিলাক নিৰ্মাণ কৰে আমি যে ইণ্ডিগোত উঠো ভিষ্টাৰাত উঠো এই বিমানবিলাক এয়াৰ বাছে বনোৱা এই এয়াৰ বাছ আৰু আই আই টিৰ মাজত মানৱ সম্পদ সৃষ্টিৰ বাবে এভিয়েশ্যন ইণ্ডাষ্ট্ৰিত মানৱ সম্পদ সৃষ্টিৰ বাবে এখন চুক্তি স্বাক্ষৰিত হৈছিল তাৰ এসপ্তাহৰ পিছত দাসেলৰ লগত আমাৰ এই পৰিকল্পনা অসম আকৌ উন্নতিৰ পথত জয় আই অসম বোল এই ধৰণৰ নীতিক সৰুগত কৰি আজি আমি আগবাঢ়ি গৈছোঁ কেবিনেটত কোকৰাঝাৰৰ বাবে এটা ভাল খবৰ এশ এঘাৰ কোটি টকা খৰচ কৰি এখন অত্যাধুনিক ষ্টেডিয়ামৰ ষ্টেডিয়ামৰো আজি পৰিকল্পনাক কেবিনেটে মঞ্জুৰি দিয়ে গুৱাহাটীৰ ডাউনটাউন হস্পিটেলৰ সন্মুখতো এখন উৰণ সেতু যাক অহা বছৰ এপ্ৰিলৰ ভিতৰত আমি নিৰ্মাণ কৰি সমাপ্ত কৰিম তেনেকুৱা আন এক পৰিকল্পনাকো কেবিনেটে আজি মঞ্জুৰি দিয়ে গুৱাহাটীৰ চিৰিয়াখানাকো সজাই পৰাই তোলাৰ বাবে আজিৰ কেবিনেটে এখন সুন্দৰ আঁচনিত অনুমোদন জনায় এতিয়া মই আহো এটা ঘটনালৈ যোৱা বিধানসভাত আমি আমাৰ অসমত আমাৰ নিজৰ মানুহখিনিৰ ভূমিৰ অধিকাৰ সুৰক্ষিত কৰাৰ বাবে কেইবাখনো গুৰুত্বপূৰ্ণ আইন আমি সদনৰ মজিয়ালৈ লৈ আহিছিলোঁ নতুন আইনৰ কথা মই বাদ দিছোঁ লোকপ্ৰিয় গোপীনাথ বৰদলৈ যেতিয়া অসমৰ মুখ্যমন্ত্ৰী আছিল তেখেতে এটা সিদ্ধান্ত লৈছিলে যে ট্ৰাইবেল বেল্ট এণ্ড ব্লকত জনজাতি চিডিউল কাষ্ট আৰু প্ৰটেক্টেড ক্লাছৰ লোকহে বাস কৰিব পাৰিব প্ৰটেক্টেড ক্লাছ কোন কোন তাৰ এখন ডাঙৰ তালিকা আছে গুৱাহাটী মহানগৰীৰ গাতে লাগি থকা এটা ট্ৰাইবেল বেল্ট এণ্ড ব্লক হৈছে সোণাপুৰ দৰং আৰু মৰিগাঁৱৰ চৰ অঞ্চলৰ পৰা যোৱা কিছুদিন ধৰি এই সোণাপুৰ অঞ্চললৈ জনস্ৰোত বৈছিলে জাগিৰোদ লাহৰিঘাট দৰঙৰ পৰা প্ৰায় দহ হাজাৰ লোক সোণাপুৰত আহি ঘৰ বনোৱা আৰম্ভ কৰিছিলে আৰু এই গোটেই এৰিয়াটো ট্ৰাইবেল বেলটেন ব্লক ইয়াৰ ফলত আমাৰ দুটা ক্ষতি হয় এটা ট্ৰাইবেল বেলটেন ব্লকত তেওঁলোকে ঘৰ বনাই জনজাতি লোকৰ ভূমিৰ অধিকাৰ খৰ্ব হয় আৰু দ্বিতীয় আমাৰ ক্ষতি ক'ত হয় এই যে দহ হাজাৰ সন্দেহযুক্ত লোক সোণাপুৰ ডিমৰীয়ালৈ আহিলে তেওঁলোক এতিয়াতো সোণাপুৰৰ ভোটাৰ হ'ব আৰু সোণাপুৰৰ ৰাজনৈতিক মানচিত্ৰত তেওঁলোকে প্ৰভাৱ পেলাব এনেকৈ অসমৰ এটা এটাকৈ সমষ্টি আমাৰ ৰাজনৈতিক ভাগ্য নিয়ন্ত্ৰণ ৰূপত এছাম লোক নিজকে আগবঢ়াই লৈ গৈ আছিল আৰু আমাৰ জাতিটো মৌন হৈ আছিল সোণাপুৰৰ ট্ৰাইবেল বেল্টেন ব্লক দিছপুৰৰ গাতে লাগি থকা তাক উচ্ছেদৰ বাবে কোনেও পৰিকল্পনা কৰা নাছিল যোৱা সাতদিন ধৰি আমি সোণাপুৰৰ ট্ৰাইবেল বেলটেন ব্লকৰ পৰা নন প্ৰটেক্টেড ক্লাছৰ লোকসকলক উচ্ছেদ কৰাৰ ব্যৱস্থা হাতত লৈছিলোঁ আৰু মানুহবোৰ আঁতৰিও গৈছিলে কোনোবা দৰঙলৈ গৈছিলে কোনোবা মৰিগাঁৱলৈকে গৈছিলে বিভিন্ন স্থানত তেওঁলোক গুচি গৈছিলে যোৱাকালি কংগ্ৰেছ দলৰ নেতাসকলে তেওঁলোকক উৎসাহ যোগোৱা আৰম্ভ কৰিলে ট্ৰাইবেল বেল্ট এণ্ড ব্লক বিজেপিয়ে বনোৱা নাই কংগ্ৰেছেই বনাইছিলে আৰু এতিয়া কংগ্ৰেছৰ নেতাসকলে আমাক প্ৰশ্ন কৰা আৰম্ভ কৰিলে যে আপোনালোকে উচ্ছেদ কিয় কৰিছে হেৰি ট্ৰাইবেল বেল্ট এণ্ড ব্লকক যদি কোনোবাই দখল কৰে আৰু তেওঁ যদি প্ৰটেক্টেড ক্লাছৰ ভিতৰত নপৰে চৰকাৰেতো উচ্ছেদ কৰিবই লাগিব উচ্ছেদ আগবাঢ়ি গ'ল কংগ্ৰেছ দলে সাংবাদিক মেল পাতিলে উচ্ছেদৰ সিংহভাগ কাম হৈ যোৱাৰ বাবে আৰক্ষী কিছু তাৰ পৰা আঁতৰি আহিছিলে আৰক্ষীৰ সংখ্যা কমি যোৱাৰ লগে লগে এই লোকসকলে অদ্ভুতভাৱে সংগবদ্ধ হৈ সোণাপুৰত নথকা মানুহ ওচৰৰ পৰা মাতিলৈ আহিলে আৰক্ষীৰ দলত আক্ৰমণ চলালে ৰেল পৰ্যন্ত ৰখাই দিলে ৰেল লাইনত বহি লাঠি ডাও কোঠাৰ আৰক্ষীক অদ্ভুতভাৱে আক্ৰমণ কৰিলে আৰু এই আক্ৰমণৰ সময়ত ব্যৱহাৰ কৰা শ্লোগান বিলাক বাংলাদেশত কিছুদিন আগতে ঘটা ঘটনাত ব্যৱহাৰ কৰা শ্লোগানবিলাক সম্পূৰ্ণ এক ধৰণৰ আছিল অৰ্থাৎ অসমত মৌলাবাদৰ উত্থান আমি আমি যোৱাকালি স্বক্ষে আমি দেখা পালো মই বিমানত আছিলো বিমানৰ পৰা ন